মাজত মাত্ৰ 24 ঘণ্টা বাকী আছে আৰু 24 ঘণ্টাৰ পিছতেই আপুনিও হ'ব পাৰে লাখ টকাৰ গৰাকী আপুনিও হ'ব পাৰে জৰহাট আউনিয়াতিৰ অডি A4 অৰ্থাৎ 40 লাখ টকীয়া বাহনৰ গৰাকী উজনি অসমৰ জৰহাটত বৃহৎ উপহাৰ জৰহাট জিলাৰ আউনিয়াতিৰ গ্ৰাহকৰ বাবে বাম্পাৰ অফাৰ দি থকা হৈছে আপুনি 5টা টিকট কিনিলে লগতে পাব এখন ফ্রি টিকট আপোনাৰ বাবে ৰৈ আছে জৰহাটৰ আউনিয়াতিত বিলাহী VIP অডি A4 বাহনখন ফেব্ৰুৱাৰী মাহৰ 11 তাৰিখত লৈ আহিব অডি A4 বিলাহী বাহনখন জৰহাট জিলাৰ আউনিয়াতি বিশ্ববিদ্যালয়ৰ নিৰ্মাণ সহায়তে এক বৃহৎ উপহাৰ কুপন খেলৰ আয়োজন কৰা হৈছে চৰকাৰ তথা প্ৰশাসনৰ দ্বাৰা অনুমোদিত প্ৰাপ্ত উপহাৰ কুপনৰ খেল প্ৰথম পুৰস্কাৰ অডি A4 এখন দ্বিতীয় পুৰস্কাৰ টয়োটা ইনোভা এখন তৃতীয় পুৰস্কাৰ টাটা হেৰিয়াৰ এখন আৰু চাৰি নম্বৰ উপহাৰ হৈছে হুণ্ডাই ক্ৰেটা এখন পঞ্চম উপহাৰ মহিন্দ্ৰা থাৰ এখন ষষ্ঠ উপহাৰ গ্ৰেণ্ড ভিটাৰা এখন সপ্তম উপহাৰ হুণ্ডাই ভেনিউ এখন অষ্টম উপহাৰ টাটা নেক্সন নৱম উপহাৰ নিশান মেগনাইট দশম উপহাৰ ভেলিনো এখন এঘাৰতম পুৰস্কাৰ হিচাপে ৱেগনৰ এখন আৰু সৰ্বমুঠ 21খন চাৰিচকীয়া আৰু দুচকীয়া বাহনৰ লটাৰী টিকটৰ খেল অনলাইন তথা হোৱাটছএপ যোগে টিকট ক্ৰয় কৰিবলৈ এতিয়াই যোগাযোগ কৰক যোগাযোগৰ ফোন নম্বৰ 6354-36-8842 অথবা 9395-06-55-01 নম্বৰত যোগাযোগ কৰি সংগ্ৰহ কৰক টিকট মাজত মাত্ৰ 24 ঘণ্টা বাকী 24 ঘণ্টাৰ পিছতে আপুনি হৈ পৰিব অডি A4 বিলাসী VIP বাহনৰ গৰাকী গতিকে ৰৈ নাথাকি এতিয়াই যোগাযোগ কৰক 6354-36-8842 নম্বৰত অথবা 9395-06-55-01 এই নম্বৰত এই নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে টিকটৰ মূল্য মাত্ৰ 100 টকা উক্ত উপহাৰ কুপন খেলখন পৰিচালনা আৰু সিদ্ধান্ত পৰিচালনা কমিটিৰ ওপৰত ন্যস্ত থাকিব আমি কেৱল প্ৰচাৰহে কৰিম